বাপতি হাহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰঙালীক আদৰিবলৈ প্ৰস্তুতি চলাইছে ৰাজ্যবাসীয়ে। ইপিনে মহানগৰীৰ দীঘলীপুখুৰীৰ সিদ্ধিনাথ শৰ্মা ভৱনত আজিৰে পৰা আৰম্ভ হৈছে বহাগী উৎসৱ মেলা। ৰিতম ভাড়াৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে বহাগী উৎসৱ মেলাৰ। বহাগী উৎসৱ মেলাৰ ফিটা কাটি শুভাৰম্ভ কৰে আন্তঃৰাষ্ট্ৰীয় লন বল খেলুৱৈ নয়নমণি শইকীয়াই। লগতে শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ প্ৰমুখ্যে কেইবাগৰাকীও গণ্য মান্য ব্যক্তি। ভাল লাগিছে, বিশেষকে মহিলাসকলে ইমানখিনি আগবাঢ়ি আহিছে আৰু তিনিখন দোকানত তেখেতলোকৰ এনেকুৱা আছে, তেখেতলোকৰ বহুত শিপিনী আছে, তেখেতলোকে নিজে কামবিলাক কৰে, সঁচাকেই ভাল লাগিছে। আৰু এনেকে ধৰি লওক ওলাই অহাৰ কাৰণে প্ৰাউড ফিল কৰিছোঁ নিজকে এগৰাকী মহিলা হিচাপে। আৰু শাক বুলি ক'লে এনেও ভাল লাগে, আৰু শিপিনীসকল যেনেকে ইমান ধুনীয়াকে আমাৰ তাঁতৰ শালত কাপোৰ বৈ যেনেকে এনেকে উলিয়াই আনিছে, সঁচাকে এটা গৌৰৱ। আৰু মই ভাবোঁ আমাৰ অসমীয়া মহিলাসকল আৰু আগুৱাই আহোঁ কেনেকে। আৰু আগতীয়াকে আপোনালোকক সকলোকে মই বহাগ বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলো অসমবাসীলে। মেলাখনত উপলব্ধ কটন, মুগা, পাটৰ কাপোৰ, লগতে গহনা পাতি, বিভিন্ন গৃহসজ্জাৰ সামগ্ৰী, বিভিন্ন খাদ্য সামগ্ৰীও উপলব্ধ বহাগী উৎসৱ মেলাত। পুৱা 10 বজাৰ পৰা ৰাতি 9 বজালৈ বহাগী মেলাত ক্ৰয় কৰিব পাৰিব সামগ্ৰী। এই বহাগী উৎসৱ মেলাখন মই আজি অৰ্গেনাইজ কৰিছিলোঁ আৰু মই নিজে এজন শিক্ষয়িত্ৰী আছিলোঁ। আৰু মই দেখিছোঁ যে মোৰ ওচৰৰ পাজৰৰ যিখিনি মোৰ বন্ধু ফ্ৰেণ্ডছ আছিলে তেওঁলোক মোৰ চবেই উচ্চকিত আছে, কিছু কোনোবা যদি ডক্টৰ কোনোবা যদি থাকে প্ৰফেচাৰ তেনেকুৱা আছে, তেওঁলোকে মানে দেখিলোঁ যে ঘৰত আহি মানে ল'ৰা ছোৱালী সংকটতে হওক হেৰি সংকটতে হওক বহিব লগা হৈছে ঘৰত আহি। কেতিয়াবা মই ভাবিছিলোঁ তেওঁলোকৰ মাজত উচ্চ শিক্ষিতাৰ লগতে তেওঁলোকৰ বহুত প্ৰতিভা আছে, এই প্ৰতিভাবোৰ বিকাশ কৰাৰ কিবা এটা ভাবিছিলোঁ। আৰু ভাবি পেলাই তেওঁলোকৰ কথা পাতিছিলোঁ যে আপোনালোকে, মই এনেকুৱা এটা কথা ভাবিছোঁ যে এখন এক্সিবিশ্যন অৰ্গেনাইজ কৰাৰ কথা, আপোনালোকে কেনেকুৱা দেখে? তেওঁলোকে কৈছে ঠিক আছে, ভাল হ'ব। আৰু তেওঁলোকে তেনেকৈ আহি যত ইয়াতে মোৰ লগত জইন সহযোগ কৰিছিলে আৰু এই সহযোগ কৰি তেওঁলোকে প্ৰত্যেকে বহুত আগবাঢ়ি গৈছে। ইয়াতে 22খন মানে হ'ব সামগ্ৰী, আপোনাৰ কেকৰ পৰা আপোনাৰ পিঠা পনাৰ পৰা আপোনাৰ সজোৱা বস্তু আছে, অৰ্নামেণ্টছ, গহনা আছে, এৰি মুগা পাটৰ মেখেলা চাদৰ আছে, বেছিকৈ মেখেলা চাদৰৰ ওপৰত গুৰুত্ব দিয়া গৈছে। কটন মেখেলা চাদৰ পাব, এৰি মুগা পাটৰ পাব, পিয়ৰ এৰি মুগা পাটৰ পাব, আৰু আপোনাৰ চেলোৱাৰ টেলোৱাৰো পাব। কিন্তু আমাৰ যিহেতুকে বিহু, বিহুৰ কাৰণে এতিয়া আপোনাৰ এইখিনি বস্তু মেখেলা চাদৰৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে, যদিও এইবিলাক বস্তু আপুনি কেকৰ পৰা সজোৱা বস্তুৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ আপুনি পাব। টাপাৰ বাচন বৰ্তন, তাৰ পৰা আপোনাৰ ঘৰত টাপাৰ ইউজ কৰিব পৰা বাচন বৰ্তন, আৰু এই সজোৱা সামগ্ৰী আপোনালোকে দেখিছে, এইবিলাক ডেক চেক বহুত ধুনীয়া ধুনীয়া আহিছে, এইবিলাক আপোনালোকে দেখিবলৈ পাইছে। আৰু মেলাখনৰ পৰা বহু মানে মহিলা উপকৃত হৈছে, তেওঁলোকে লগ কৰি আছে আৰু তেওঁলোকৰ যিখিনি পাটৰ কাপোৰ বা যিখিনি আছে ইমান নিভাজ, পূৰা পিয়ৰ সূতাৰ, পিয়ৰ হেৰিৰ মানে বনোৱা। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।